Hello, my dear learners. How are you all? I hope you're all doing well. আশা কৰো সকলো ভালে আছে। We are learning with CareerClass, the most popular platform for competitive exam preparation and skill development. আমি CareerClassত আপোনালোকক বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ লগতে বিভিন্ন ধৰণৰ লাইফ স্কিলছৰ সৈতে ৰেডি কৰি তুলো। এইখিনিতে ডিয়াৰ লাৰ্নাৰ্ছ আপোনালোকে মোক কওকচোন আপোনালোকৰ বাৰু ডেইলি নিউজ পেপাৰ পঢ়াৰ অভ্যাস আছেনে? যদি আছে খুবেই ভাল কথা। আৰু যদি আপোনালোকে পঢ়া নাই এতিয়ালৈকে অভ্যাসটো গঢ়ি তোলা নাই লাহে লাহে গঢ়ি তুলিবলৈ চেষ্টা কৰিব। ই আপোনালোকৰ আপকামিং যিসমূহ এক্সামছ আছে তাৰ লগতে নিজৰ ডে টু ডে লাইফতো পৃথিৱীখনত আমাৰ সাৰাউণ্ডিঙত কি ঘটি আছে সেই বিষয়ে আপডেটেড ৰাখিব। আজি আমি ঠিক তেনেকুৱা ধৰণৰ এটা টপিক লৈ আজি এনালাইসিসটো কৰিবলৈ আগবাঢ়িছো। আপোনালোকে যদি ডেইলি নিউজ পেপাৰ চাই আছে তেনেহলে আপোনালোকে নিশ্চয় মন কৰিছে যে এই কেইদিন আমাৰ অসমত এটা টপিক যথেষ্ট পৰিমাণে ডিসকাসড হৈছে আৰু সেই টপিকটো এনভায়ৰনমেন্টালিও যথেষ্ট কনসাৰ্নিং হয়, জিওগ্ৰাফিৰ ফালৰ পৰা যথেষ্ট ইম্পৰ্টেন্ট হয়। সেই কাৰণে আজিৰ আমি যেটো টপিক লৈছো সেইটো হৈছে the health of the Subansiri River and the lower Subansiri hydroelectric power projector বিষয়ে। Dear learners, আপোনালোকে বাৰু কেতিয়াবা শুনিছেনে about the death of a river বা এখন নদীৰ মৃত্যু হোৱাৰ বিষয়ে? কিয় হয় তাৰ অন্তৰালত কি কাৰণ থাকিব পাৰে? এখন নদী জানো মৃত্যু হ'ব পাৰে? নিশ্চয়। যোৱা 27 অক্টোবৰত সুবনশিৰি নদীৰ বুকু যেতিয়া শুকাই গ'ল তেতিয়া মানুহে ক'বলৈ আৰম্ভ কৰিলে যে it is the death of a river or that the Subansiri River is dying. গতিকে এইটোনো কিয় হৈছে তাৰ লগত এই লোৱাৰ সুবনশিৰিত থকা এই হাইড্ৰোইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্টটোনো কি সম্পৰ্ক সেই বিষয়ে আমি আজি ডিটেইলছত এনালাইসিস কৰিম। গতিকে আৰু পলম নকৰি আমি আজিৰ এই সেশনটো স্টাৰ্ট কৰো। প্ৰথমতে আমি সুবনশিৰি নদীখনৰ বিষয়ে অলপমান জানি লম। আমি দেখিছো যে it is a trans-Himalayan river originating in Tibet. সুবনশিৰি নদীখন হৈছে এখন trans-Himalayan river. এতিয়া এই trans-Himalayan river কি হয়? আমাৰ হিমালয়াজৰ তিনিটা ৰেঞ্জ আছে। তাৰে যেটো নৰ্দাৰ্ণ মোস্ট ৰেঞ্জ হয় এই ৰেঞ্জটোক আমি গ্ৰেটাৰ হিমালয়াজ বা হিমাদ্ৰি বুলি কওঁ। তাৰ বাহিৰেও আমি মিডল হিমালয়াজক কি বুলি কওঁ? হিমাচল বুলি কওঁ আৰু যেটো একেবাৰে লেছাৰ হিমালয়াজ তাক আমি শিৱালিক ৰেঞ্জ বুলি কওঁ। এই গ্ৰেটাৰ হিমালয়াজৰ হিপাৰে অৰ্থাৎ নৰ্থৰ ফালে যিবিলাক নদী অৰিজিনেট হয় সেইবিলাককে আমি ট্ৰান্স হিমালয়ান ৰিভাৰ বুলি কওঁ। অৰ্থাৎ সেই নদীবোৰে হিমালয়াজ ক্ৰছ কৰি আহে। ট্ৰান্স হিমালয়ান ৰিভাৰ হোৱাৰ লগতে আমাৰ সুবনশিৰি নদীখন এখন এন্টিসিডেন্ট ৰিভাৰ হয়। এন্টিসিডেন্ট নদী বা ৰিভাৰ হৈছে এনেকুৱা ৰিভাৰ্ছ যিবিলাকে নিজৰ কোৰ্সটো চেঞ্জ নকৰে despite the upliftment of the surface over which they flow. অৰ্থাৎ যেটো সাৰফেসৰ ওপৰত এই নদীবোৰ বৈ আহে সেই সাৰফেসটোৰ যদি আপলিফমেন্টটো হয় তথাপিও সেই নদীবিলাকে নিজৰ গতি পথটো সলনি নকৰে। So we can say that despite the upliftment of Himalayas, the Subansiri River didn't change its course and hence it is known as an antecedent river. Now it originated in the Tibet. It is a tributary of the Brahmaputra. Ekhinite important fact, river Subansiri is the largest tributary of the river Brahmaputra. Amar Brahmaputra, amar Mahabahu Brahmaputra khonor sobotকৈ ডাঙৰ tributary বা উপনদী। সুবনশিৰি খন টিবেটৰ লানছে কান্ট্ৰিৰ মাজেদি পাৰ হৈ আহে and enters the Indian state of Arunachal Pradesh and Assam. Subansiri enters India near the town of Taksing. Arunachal Pradeshৰ Taksing নামৰ যিখন টাউন আছে তাৰ হেফালেদি ইণ্ডিয়াত প্ৰৱেশ কৰে আৰু ইষ্ট আৰু সাউথ ইষ্টৰ ফালেদি ফ্লো কৰি মিৰি হিলছৰ মাজেৰে আহে আৰু দেন তললৈ এনেদৰে প্ৰৱেশ কৰি অসমত গেৰুকা মুখৰ ওচৰত ধেমাজি ডিস্ট্ৰিক্টত প্ৰৱেশ কৰে। এটা দেখিছেনে এই টিবেটৰ লুনছে কান্ট্ৰিৰ পৰা আহি পাৰ হৈ এনেদৰে আহি অৰুণাচলৰ মিৰি হিলছৰ মাজেৰে আহি ইষ্ট আৰু সাউথ ইষ্টৰ ফালে আহি পেলাই আমাৰ ধেমাজি গেৰুকা মুখৰ ওচৰত অসমত প্ৰৱেশ কৰে। নেক্সট ইট জয়েন্স ব্ৰহ্মপুত্ৰ ইন দ্য লখিমপুৰ ডিস্ট্ৰিক্ট। এই সুবনশিৰিখনে ব্ৰহ্মপুত্ৰৰ লগত কোড জয়েন হয় এইখিনিত আপোনালোকে দেখিছেনে লখিমপুৰ ডিস্ট্ৰিক্টত ব্ৰহ্মপুত্ৰৰ লগত জয়েন হয় গৈ। ইয়াৰ লেংথ হৈছে around 518 কিলোমিটাৰছ। ড্ৰেইনেজ বেচিন অৰ্থাৎ আমাৰ সুবনশিৰি ৰিভাৰখন আৰু তাৰ যিবিলাক ট্ৰিবিউটাৰিজ আছে সেই ট্ৰিবিউটাৰিজ মিলি
যিটো অঞ্চল ড্ৰেইন কৰে সেই অঞ্চলটোৰ এৰিয়া হৈছে 32,640 স্কোয়াৰ কিলোমিটাৰ্স এই ৰিভাৰখনৰ যিটো ডিসচাৰ্জ হয় অৰ্থাৎ এমাউন্ট অফ ওয়াটাৰ ফ্লো এট এ পাৰ্টিকুলাৰ টাইম হেতু কিমান হয় 18,000 cubic that is cubic meter per second তাৰ মিনিমাম ফ্লোটো কিমান হৈছে about 131 cubic maximum আৰু মিনিমামৰ মাজত কিমান ডিফাৰেন্স দেখিছেনে সো উবনখিৰি ৰিভাৰখন এখন যথেষ্ট পৰিমাণে ওয়াটাৰ ডিসচাৰ্জ কঢ়িয়াই অনা নদী হয় বাৰু ডিয়াৰ লাৰ্নাৰ্স আপোনালোকে জানেনে এই যে নদীখনৰ নামটো সুবনখিৰি কেনেদৰে পৰিলে আগৰ দিনত বুলে এই নদীৰ যিটো বালি বা স্যান্ড আছিল এই নদীৰ স্যান্ডত আমি কি বিচাৰি পাইছিলো সোণৰ টুকুৰা বিচাৰি পাইছিলো hence the name Subansiri or Suban meaning gold বা সোণ এই সুবনখিৰি নদীখন টাস্কিং নামৰ টাউনখনেদি যেতিয়া অৰুণাচল প্ৰদেশক প্ৰৱেশ কৰে তেতিয়া তাৰ আপাৰ পাৰ্টটোক আপাৰ সুবনচিৰি ডিস্ট্ৰিক্ট আৰু লোৱাৰ পাৰ্টটো লোৱাৰ সুবনচিৰি ডিস্ট্ৰিক্ট ৰূপে জনা যায় অসমত ধেমাজিৰ গেৰুকামুখৰ ওচৰত প্ৰৱেশ কৰে এতিয়া এই লোৱাৰ সুবনচিৰি পাৰ্টটো আমাৰ অসমৰ বাসিন্দা বা অসমৰ ইনহাবিটেন্ট সকলোৱে জানে যে ইট ইজ related to hydroelectricity generation বা যিটো জলবিদ্যুৎ প্ৰডাকচনৰ লগত জড়িত এতিয়া এই হাইড্ৰোইলেক্ট্ৰিসিটি বুলি ক'লে বাৰ আপোনালোকৰ মনলৈ কি আহে বা জলবিদ্যুৎ বুলি ক'লে আপোনালোকে কি বুজে it is a power that converts the potential energy of falling or fast flowing water into mechanical energy এতিয়া এই potential energy to কি হয় potential energy হৈছে এনেকুৱা কিছুমান energy বা শক্তি যিটো stored হৈ থাকে যিকোনো বস্তুতে যেতিয়া energy store হৈ থাকিব তাকে তেতিয়া potential energy বুলি কোৱা হয় আৰু এই potential energy টোক যেতিয়া convert কৰা হয় তেতিয়া হেতু a potential energy of what of falling or fast flowing rivers যেতিয়া কোনো এখন তীব্ৰ গতি থকা নদীৰ পানীৰ যেটো potential অৰ্থাৎ stored energy থাকে হেতু যেতিয়া mechanically with generators and turbines convert কৰা হয় তেতিয়া আমি কি পাম mechanical energy টো কি হয় এইটো আমি সহজ ভাষাত ক'বলৈ গলে কাইনেটিক এনাৰ্জি অৰ্থাৎ যেটো গতি শক্তি অৰ্থাৎ যেটো মোশনৰ দ্বাৰা মুভমেন্ট বা মোশনৰ দ্বাৰা আমি যেটো শক্তি পাও বা যেটো এনাৰ্জি আমি পাও হেতু আমি কাইনেটিক এনাৰ্জি বা গতি শক্তি বুলি কও গতিকে এই যেটো কাইনেটিক এনাৰ্জি হয় হেতুক যেতিয়া ইলেক্ট্ৰিসিটিলে ৰূপান্তৰিত কৰা হয় তেতিয়া আমি হাইড্ৰোইলেক্ট্ৰিসিটি বা জলবিদ্যুৎ পাও ইণ্ডিয়াত আমাৰ হাইড্ৰোইলেক্ট্ৰিসিটি যিবিলাক পাৱাৰ প্ল্যান্ট আছিল হেবোৰ কেতিয়া হৈছিল জানেনে in 1897 only যেতিয়া ব্ৰিটিছ ইণ্ডিয়া আছিল তেতিয়া হাইড্ৰোইলেক্ট্ৰিসিটি জেনাৰেশনৰ ফাৰ্স্ট কাম আৰম্ভ হৈছিল ইণ্ডিয়াত India is the fifth largest producer of hydroelectricity with a capacity of 47,057 megawatt এতিয়া এই hydroelectricity কেনেকৈ জেনাৰেট কৰা হয় it is generated with the help of dams এই dams নো কি হয় A dam is a artificial or man-made structure constructed across a riverbed. এতিয়া কোনো এখন নদীৰ বুকুত আমি এটা artificial structure বনাও সেই structureটোৰ উদ্দেশ্য কি হয় to contain its water flow তেতিয়া আমি তাকে ড্যাম বা নদী বান্ধ বুলি কওঁ এই নদী বান্ধ বিলাকৰ বিভিন্ন ধৰণৰ উপযোগিতা বা ব্যৱহাৰ আছে ফৰ এক্সাম্পল আমি ওয়াটাৰ ষ্টৰেজৰ কাৰণে বনাব পাৰো যেটো এটা ৰিজাৰ্ভাৰ ফৰ্মত হয় এইটো দেখিছেনে নদীখনৰ গতিপথটোতে এই বান্ধটো বনাই দিলত কি হল আমি সদায় পঢ়িছো ৰিভাৰ ফ্লোজ ফ্ৰম আ হায়াৰ এলিভেশন টু আ লোৱাৰ এলিভেশন এতিয়া এই হায়াৰ এলিভেশনত যদি আমি এইখিনিতে এটা ড্যাম বনাই দিও এই পাৰ্টটো নদীখনৰ কি হ'ব এটা ৰিজাৰ্ভাৰ টাইপত কাম কৰিব অৰ্থাৎ এই নদীৰ গতিটো এটা ফ্ৰী ফ্লোইং হৈ নাথাকিব ইয়াৰ কি হ'ব ইয়াৰ গতিটো ৰুদ্ধ কৰা হ'ব মানে এই ৰিভাৰখনৰ যেটো ফ্লো হয় হেতু কমাই দিয়া হ'ব আৰ্টিফিশিয়ালি গতিকে এই অংশটুকুৰাত পানী জমা হ'ব আৰু এই টুকুৰা এটা ৰিজাৰ্ভাৰ নামেৰে জনা যাব ঠিক তেনেদৰে এইটো হৈছে এটা ড্যামৰ মেকানিজম এইটো দেখিছে এইটো হাইড্ৰোইলেক্ট্ৰিক টাৰবাইন হয় এই টাৰবাইনটো ঘুৰি এই জেনাৰেটৰে ইলেক্ট্ৰিসিটি জেনাৰেট কৰি এই লাইনস বিলাকে এনেদৰে পাৱাৰ হাউসত পাৱাৰলে কনভাৰ্ট হয় ইলেক্ট্ৰিক পাৱাৰলে কনভাৰ্ট হয় তাৰ পৰা এনেদৰে ট্ৰান্সমিশন টাৱাৰলে গৈ কি হয়
এই যিবিলাক ৰেচিডেন্সিয়েল এণ্ড কমাৰ্চিয়েল এপ্লিকেশ্যন অফ ইলেক্ট্ৰিচিটি আমি দেখিবলৈ পাওঁ আপোনালোকে জানেনে বাৰু আফটাৰ ইণ্ডিপেণ্ডেন্স আৱাৰ ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ জৱাহৰলাল নেহৰু said that the dams are temples of modern India অৰ্থাৎ যিবিলাক নদী বান্ধ হয় সেইবিলাক নতুন ভাৰতৰ মন্দিৰ হিচাপে আমি ধাৰণা কৰোঁ কিয় কৰিছিলে জানেনে কাৰণ তেওঁলোকে ভাবিছিলে যে ডেমছে যথেষ্টখিনি প্ৰব্লেম সলভ কৰিব কোনখিনি প্ৰব্লেম সলভ কৰিব ৰিডিউস ফ্লাডিং প্ৰভাইডিং ৱাটাৰ টু এগ্ৰিকালচাৰ জেনেৰেশ্যন অফ হাইড্ৰইলেক্ট্ৰিচিটি এই সমূহ ৰিজনৰ কাৰণে আমাৰ পণ্ডিত জৱাহৰলাল নেহৰুৱে কৈছিলে যে ডেমছ আৰ টেম্পলছ অফ মডাৰ্ণ ইণ্ডিয়া এইটো দেখিছেনে মই অলপ আগতে কৈ অহা কথাটো কেনেদৰে হৈছে ৰিভাৰ সদায় হায়াৰৰ পৰা লোৱাৰলৈ বৈ আহে লোৱাৰ লেভেললৈ বৈ আহে এই অংশটোতে যিহেতু ডেমটো কনষ্ট্ৰাক্ট কৰা হ'ল গতিকে এই নদীৰ যিটো ওপৰ পাৰ্টটো হয় সেইটো ইট উইল এক্ট এজ এ ৰিজাৰ্ভাৰ অফ ৱাটাৰ নদীখনৰ ফ্ৰী ফ্ল'টো নোহোৱা হ'ল তাৰ ঠাইত এইখিনি কনষ্ট্ৰিক্ট কৰি দিয়া হ'ল নদীৰ গতিটো এই যে এইখিনি ৰিভাৰ কাৰেণ্টৰ যিটো ফ'ৰ্চ আছে এই ফ'ৰ্চটোকে হাইড্ৰ ইলেক্ট্ৰিচিটিলৈ কনভাৰ্ট কৰা হয় এতিয়া আমি চাই ল'ম সুবনচিৰি লোৱাৰ হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্টৰ বিষয়ে এইটো কি হয় আমাৰ সুবনশিৰি নদীৰ ওপৰত গেৰুকামুখত যিটো ডেম বনাই থকা হৈছে বা যিটো নদী বান্ধ বনাই থকা হৈছে সেইটোৰ বিষয়ে The Subansiri Lower Dam, officially known as SLHEP, is a gravity dam on the Subansiri River. এতিয়া এই gravity dam to কি হয়? Gravity dam হৈছে কংক্ৰিটেৰে বনোৱা এনেকুৱা কিছুমান ড্যাম যিটো কি হয় ট্ৰায়াঙ্গুলাৰ ইন শেপ হয় ওপৰত এপেক্সটো নেৰো হয় আৰু বেসটো ব্ৰড হয় এই ট্ৰায়াঙ্গুলাৰ শেপটো কিয় আৰু লগতে কংক্ৰিটেদি বনোৱা এনেকুৱা হেভি ড্যাম কিছুমান হয় যিটো নিজৰ ওয়েটেৰে এই নদীৰ যিটো ফ্লো হয় ওয়াটাৰ ফ্লো হয় সেইটো ৰেজিষ্ট কৰি ৰাখে গতিকে তেনেকুৱা ড্যামকে আমি গ্ৰেভিটি ড্যাম বুলি জানিব পাৰো নাও ইট ইজ লোকেটেড 2.3 কিলোমিটাৰছ আপষ্ট্ৰীম অফ দ্য সুবনচিৰি ৰিভাৰ অন অৰুণাচল প্ৰদেশ সুবনশিৰি ৰিভাৰৰ কোনখিনি আপষ্ট্ৰীমত আছে বুলি কোৱা হয় কিমান আপষ্ট্ৰীমত 2.3 কিলোমিটাৰছ আপষ্ট্ৰীম অফ এ ৰিভাৰ কি হয় নদীখন মই কৈছো সদায় ওপৰৰ পৰা তললৈ নামি আহে এই ওপৰৰ অংশটুকুৰাক আপষ্ট্ৰীম বুলি কয় আৰু তলৰ অংশটুকুৰাক ডাউনষ্ট্ৰীম area বুলি কয় it is described as a run of the river project by NHPC limited that is National Hydroelectric Power Corporation limited a lower Subansiri dam to ki boli describe korise it is described as a run of the river project run of the river ki হয় রান অফ দ্য ৰিভাৰ ডেমছ হৈছে এনেকুৱা ডেমছ যিটোত আপষ্ট্ৰীম আৰু ডাউনষ্ট্ৰীমৰ যিটো ৰিভাৰ ৱাটাৰ ফ্লো হয় সেইটো সমানে থাকে ৰান অফ দ্য ৰিভাৰ্ছ আৰ সাচ প্ৰজেক্টছ ৱেৰ দ্য ফ্লো অফ দ্য ৰিভাৰ ডাউনষ্ট্ৰীম অফ দ্য ডেম ইজ সিমিলাৰ অৰ ইজ সেম এজ দ্য ফ্লো অফ দ্য ৰিভাৰ আপষ্ট্ৰীম অফ দ্য ডেম এইখিনি যদি আমাৰ ডেমটো কনষ্ট্ৰাক্ট কৰা হৈছে ওপৰত পানীৰ ফ্লো যিমান তলতো পানীৰ ফ্লো সিমানেই হ'ব এইটোৰ আন এটা অৰ্থ হৈছে যে এই যিটো ৰান অফ দ্য ৰিভাৰ প্ৰজেক্ট হয় বা ডেম হয় সেই ডেমটোত আপষ্ট্ৰীমত কোনো ৰিজাৰ্ভাৰ নাথাকে এতিয়া দিস প্ৰজেক্ট ইজ এক্সপেক্টেড টু সাপ্লাই 2000 megawatts of power and was completed to the top level on June 2023 এই যেটো লোৱাৰ সুবনচিৰি প্ৰজেক্টটো হৈছে হেতু জুন 2023 ত complete hoise aru it is expected to be operationalized by January 2024 ekinita eta important kotha India currently completed hydroelectricity project or bitot sobotke jitu largest hoy hetu hoise Koina hydroelectricity project A2 ase kot it is a complex system made up of 4 dams tar bitot sobotke jitu largest hoy hetu he Koina dam to ase kot আমাৰ মহাৰাষ্ট্ৰত ইয়াৰ ক্যাপাসিটি হৈছে 1960 মেগাৱাট অৰ্থাৎ আমাৰ যেটো সুবনশিৰি হাইড্ৰোইলেক্ট্ৰিসিটি প্ৰজেক্ট যেটো কমপ্লিটলি অপাৰেশনালাইজ বা কমপ্লিটলি অপাৰেট হ'ব কেতিয়া January 2024 it will become the largest completed hydroelectricity project of India jetia fully dam to run koribo ba jetia fully a project to run koribo kintu a project to আৰম্ভ হোৱাৰ আগতে আমি কিছুমান সৰু বৰ প্ৰবলেম হোৱা দেখিবলৈ পাইছো এই প্ৰবলেমছ বুনু কি আমি চাই লওঁ আহক আটাইতকৈ যেটো ৰিসেন্ট
ইনসিডেন্ট হৈছে যাৰ কাৰণে আমি আজিৰ এই ভিডিঅ'টো লৈ আহিবলগীয়া হৈছে সেইটো হৈছে 2023 যোৱা 27 অক্টোবৰত অৰ্থাৎ এই মাহৰে 27 অক্টোবৰত কি হৈছিলে there was a sudden reduction in the downstream water flow of the river Subansiri আমাৰ সুবনশিৰি নদীখন যিখনৰ maximum flow হৈছে 18,000 cubic that is cubic meter per second তা সেই নদীখনৰ যেটো বুকু হয় সেই নদীৰ ৰিভাৰ বেডটো হুকাই গৈছিলে এনেকুৱা এটা পৰিস্থিতি কেতিয়া হৈছিলে জানেনে আফটাৰ দ্য 1950 আৰ্থকুৱেক যেতিয়া সুবনশিৰি নদীখনে নিজৰ ৰিভাৰ কোৰ্সটো হলাই দিছিলে গতিকে the local people were terrified they were worried that এনেকুৱা সিচুৱেচন হ'ব নেকি আকৌ 1950s ৰ নিচিনা তাৰ পিছত যিনেকুৱা মানুহৰ প্ৰবলেম হৈছিল পানী নোপোৱা হৈছিল ডাউনষ্ট্ৰীম এৰিয়াৰ মানুহে বা এটা ড্ৰট লাইক কন্ডিশনস আহিছিল এতিয়াও লোকেল মানুহখিনি হেইটোৱে ভয় খাইছে যে 1950s ৰ ৰিপিট হ'ব নেকি গতিকে আপোনালোকে বুজিব পাৰিছে যে এটোৰ কিমান এটা ডাঙৰ সিগনিফিকেন্স আছে মানুহখিনিৰ কাৰণে তাৰ লোকেল বায়োডাইভাৰ্সিটিৰ কাৰণে এই ইনসিডেন্টটো কিয় হল আমি এতিয়া চাই লম it happened because a landslide had damaged a part of the lower Subansiri hydroelectric project in Arunachal Pradesh and Assam which has affected the flow of the river downstream এতিয়া আমি কি গম পালো যে যেটো lower Subansiri hydroelectricity project আছে সেই প্ৰজেক্টটোত এটা ল্যান্ডস্লাইড অৰ্থাৎ মাটিৰ খহনিয়াৰ কাৰণে তাৰে এটা অংশ বন্ধ হৈ পৰিলে আৰু এই অংশটো বন্ধ হোৱাৰ কাৰণে কি হল ডাউনষ্ট্ৰীমলৈ যেটো পানী আহিছিল সেই পানীটো বন্ধ হৈ গল গতিকে it occurred because of a natural disaster a landslide বা খহনিয়াটো কি হয় যেতিয়া under the influence of gravity a huge mass of rock debris or earth or soil comes down a slope it is known as a landslide যেতিয়া মধ্যাকৰ্ষণ শক্তিৰ ফলত কিছুমান হিল বালি বুকা ইত্যাদি এটা স্লোপেদি নামি আহে খুব ৰেপিড কে বা খুব খৰকৈ তেতিয়া আমি তাকে খহনিয়া বা ল্যান্ডস্লাইড বুলি জানো এই ল্যান্ডস্লাইডটো হোৱাৰ কাৰণে কি হল সুবনশিৰি যেটো হাইড্ৰোইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্ট আছিল তাৰে এটা অংশ বন্ধ হৈ গল আৰু সেই অংশটো বন্ধ হৈ যোৱাৰ কাৰণে কি হল নদীখনৰ যেটো ডাউনষ্ট্ৰীম এৰিয়া হয় তলৰ ফালে যেটো পানী বৈ আহে সেই পানীটোৰ the cause of this alarming situation is a blockade in the number 1 diversion tunnel of the NHPC's Subansiri lower hydroelectric power plants dam on the left bank অৰ্থাৎ নদীখনৰ left bank বা বাও ফালে থকা যেটো SLHEP project আছে হেতুৰ number 1 diversion tunnel যেটো আছে তাতে মাটি খহনিয়া হৈ পেলে বা ল্যান্ডস্লাইড হৈ পেলে সেই টানেলটো বন্ধ হৈ গল আৰু বন্ধ হৈ যোৱাৰ কাৰণে যেটো ৰিভাৰ ফ্লো আছিল ডাউনষ্ট্ৰীম এৰিয়ালৈ হেটো বন্ধ হৈ গল এই ডাইভাৰজন টানেলবোৰ কিয় ইউজ কৰা হয় it is responsible for redirecting the Subansiri's water flow from the dam side to the downstream of a river through a 2-kilometer course maintaining a standard volume in the downstream areas a diversion tunnel to ki hoy moi koise je it is a run of the river project a run of the river project to karone a diversion tunnel to kene ki kore e সুবনশিৰি নদীখনৰ পানীটো ৰিডাইৰেক্ট কৰি দিয়ে ড্যাম থকা অংশটোৰ পৰা ৰিডাইৰেক্ট কৰি আনে এটা 2 কিলোমিটাৰছ কোৰ্সেদি অৰ্থাৎ 2 কিলোমিটাৰ জুৰা নদীৰ চিটুকুৰা অংশ আছে সেই অংশটোতে ডাইভাৰজন কৰে আৰু ডাইভাৰজন কৰি পেলে কি হয় যাতে ডাউনষ্ট্ৰীম এৰিয়ালৈ সমানে পানী আহে সেই কাৰণে এই ডাইভাৰজন টানেলটো ইউজ কৰা হয় এই হাইড্ৰোইলেক্ট্ৰিসিটি পাৱাৰ প্ৰজেক্টত 5টা এনেকুৱা ডাইভাৰজন টানেল আছে বুলি গম পোৱা গৈছে তাৰে যেটো নাম্বাৰ 1 ডাইভাৰজন টানেল হয় তাতে ল্যান্ডস্লাইড হৈ পেলে ব্লক হল আৰু সেই ব্লক হোৱাৰ কাৰণে ৰিভাৰখন হুকাই গৈছিলে প্ৰায় 18 hours karne for around 18 hours a 18 hours at ki hol consequences ki hol the water level reached all time low horbo homoyar horbonimno panir jitu water level hoy hetu appear hol it also threatened the biodiversity of the river in the downstream area jihetu diversion tunnel to a downstream area le pani oha to ensure kore gotike ei downstream area to jetia hukai gol
শুকাই গলত সেই নদীখনত সুবনশ্ৰী ডাউনষ্ট্ৰীমত যিবিলাক একুৱাটিক প্লান্টছ আছিলে এনিমেলছ আছিলে একুৱাটিক সেইবিলাকৰ জীৱনলৈ শংকা নামি আহিলে দ্য এন্ডেঞ্জাৰ্ড স্পেচিছ অলৰেডি এন্ডেঞ্জাৰ্ড হয় অফ গোল্ডেন মাহচিৰ সুবনশ্ৰী নদীখনত সোণালী শিলঘৰীয়া নামৰ এবিধ মাছ পোৱা যায় যাক আমি গোল্ডেন মাহচিৰ বুলি কওঁ এণ্ড দ্য গ্যাঞ্জেটিক ডলফিন ফেচড এন ইমিনেণ্ট ডেঞ্জাৰ ফলোয়িং দ্য ইনচিডেণ্ট সুবনশ্ৰী নদীখনৰ ডাউনষ্ট্ৰীমত থকা শিহু বা গ্যাঞ্জেটিক ডলফিন আৰু এই যিবিলাক গোল্ডেন মাহচিৰ বা সোণালী শিলঘৰীয়া মাছ আছিলে সেই মাছবিলাকো কমে হেৰাই যোৱাৰ উপক্ৰম হ'ল ডিউ টু দিছ 18-hour shortage of river water গতিকে আপোনালোকে দেখিছেনে হ'ব পাৰে এদিনো কমপ্লিটকে পানীটো শুকাই যোৱা নাই কিন্তু সেই সময়খিনি এনাফ হয় to threaten the entire biodiversity of the region, to threaten the entire living animals of the river. গতিকে এখন নদীৰ মৃত্যু হোৱা বুলি কিয় কোৱা হৈছিল এতিয়া আপোনালোকে হয়তো বুজি পাইছে Now this is the golden mahasir fish, this is the gangetic dolphin or hihu. এতিয়া আমি জানিলাম about dams and their environmental impacts. কিন্তু dams and their environmental impact জনাৰ আগতে আমি জানিব লাগিব about the economic significance of dam. But dams বা এই নদী বান্ধবোৰটো economically কিয় ইমান significant হয়? Dams are economically very significant because they provide hydroelectricity, they provide irrigation or water for agriculture. আৰু এনেকুৱা ধৰণৰ ৰিভাৰ নেভিগেশ্যনৰ ক্ষেত্ৰতো ডেমছে যথেষ্ট পৰিমাণে সহায় কৰে ডিসপ্লেসমেন্ট অফ কমিউনিটিজ ডেমছ ক্যান ফোর্স পিপল টু লিভ দেয়াৰ হোমছ এক্সাম্পল দ্য থ্ৰী গৰ্জেছ ডেম ইন চাইনা ডিসপ্লেস মিলিয়নছ অফ পিপল কি হয় জানেনে যেতিয়া এটা ডেম কনষ্ট্ৰাক্ট কৰা হয় তেতিয়া সেই ওচৰৰ পাজৰৰ যিখিনি জনবসতি থাকে বা যিটো পপুলেশ্যন থাকে সেইটোক ডিসপ্লেসমেন্ট কৰাই দিয়া হয় বা তেওঁলোকৰ এঠাইৰ পৰা নি আন ঠাইত বহুৱা হয় কিয় কাৰণ সেই অংশটো ফ্লাড ৰিস্ক হ'ব পাৰে বা ডেম ফেইলাৰ হ'ব পাৰে বা এটা ডেম ক্ৰিয়েশ্যনৰ কাৰণে যথেষ্টখিনি জেগা বা ল্যান্ড এৰিয়াৰো প্ৰয়োজন হয় গতিকে ডেমছ কজ ডিসপ্লেসমেন্ট অফ কমিউনিটিজ এক্সাম্পলটো আমি কি পাইছো যে থ্ৰী গৰ্জেছ ডেম ইন চাইনা বহুত মিলিয়ন মানুহক নিজৰ থকা জেগাৰ পৰা ডিসপ্লেস কৰিলে যিটোক ডেম ইনডিউস ডিসপ্লেসমেন্ট বুলিও ক'ব পাৰি আমাৰ ইণ্ডিয়াটো যিটো সৰ্দাৰ সৰোবৰ ডেম আছে নৰ্মদা নদীৰ ওপৰ সেই ডেমটো around 40,000 মানুহক ডিসপ্লেস কৰোৱা হৈছিল which gave rise to various protests যিটো ডেভেলপমেন্ট ইনডিউস ডিসপ্লেসমেন্ট হয় ডেমছ ইত্যাদি বনোৱাটো ডেভেলপমেন্টৰ কাম নহয় জানো এই ডেভেলপমেন্ট কৰিবলৈ যাওঁতে কেতিয়াবা মানুহক ডিসপ্লেসমেন্ট কৰা হয় গতিকে এইটো এটা নেগেটিভ ইম্প্যাক্ট environmental damage dams can harm ecosystems and disrupt fish migration যেতিয়া যেটো গ্ল্যান্ড ক্যানিয়ন ড্যাম আছে ইউএছৰ হেটোৱে কি কৰিলে যিখন কলোৰাডো ৰিভাৰ বৈ গৈছে সেই ৰিভাৰখনৰ যেটো ইকোসিস্টেম হেটো ড্যামেজ কৰি পেলালে ফিশ বিলাকে কি কৰে মাইগ্ৰেশন কৰে কিয় টু লে देयर এগস এই ফিশ বিলাকৰো যেটো মাইগ্ৰেশন প্যাটাৰ্ন হয় ড্যাম বনালে তাত খেলিমেলি হ'ব পাৰে গটিকে ইট কজেস damage to environment as well as the biodiversity of a river next আহিলে water quality issues dams হলে কি হ'ব পাৰে water quality বেয়া হ'ব পাৰে কাৰণ মই কৈ আহিছো আপষ্ট্ৰীমৰ পৰা ডাউনষ্ট্ৰীমলৈ ৰিভাৰ বৈ আহিছে এইটো যদি আমি এটা ড্যাম বনাই এইখিনি ৰিজাৰ্ভাৰ হয় এই পানীখিনি ষ্টেগনেন্ট হৈ থাকে আপোনালোকে বাৰু কেতিয়াবা আমাৰ শিলঙলৈ যাওঁতে এই যিটো বৰাপানী লেকটো হেতু দেখিছেনে ইট ইজ নট আ নেচাৰেল লেক ইট ইজ আ ম্যান মেড ৰিজাৰ্ভাৰ বৰাপানীৰ যিটো লেক হয় সেই লেকটো আসলতে যিটো ড্যাম হয় তাৰ এটা ৰিজাৰ্ভাৰ হে হয় গতিকে এনেদৰে পানী ষ্টেগনেন্ট হৈ থাকোতে still water is polluted water যিটো পানী ৰৈ থাকে সেই পানীটো polluted হয় গতিকে it also leads to water quality issues example quote ase Aswan High Dam in Egypt caused increased water pollution gute prithibite jothesto khini dams ase aru ei dams bilakor jibula environmental significance hoy hebur ami discuss korisu next ahile sediment build up এখন ৰিভাৰ যেতিয়া আপষ্ট্ৰীমৰ পৰা ডাউনষ্ট্ৰীমলৈ বৈ আহে ইট ক্যাৰিজ আ লট অফ sediments be it rocks boulders pebbles cobbles sand silt এইবিলাক sediment হিচাপে কঢ়িয়াই আনে অৰ্থাৎ
এটা সলিড মেটেৰিয়েল এজেগাৰ পৰা ডিসপ্লেসমেন্ট কৰি আন এজেগাত পাই গৈ এতিয়া এই সেডিমেন্ট বিলাককে যেতিয়া ড্যাম বনাই দিয়া হয় এই সেডিমেন্ট বিলাক আপস্ট্রিম এৰিয়াতে ট্র্যাপ হৈ থাকে which affects downstream areas example Hoover Dam jitu ase US ot hetu Colorado River khonor sediment flow to impact pelaise earthquake risk large dams may trigger seismic activity for example the Koinanagar Dam in India was linked to earthquake Koinanagar Dam to kodase Maharashtra asile he Koinanagar near that area attack ahisle a massive earthquake ahisle which claimed over 2000 lives etu ketia ahisle in 1967 a dam tour jitu reservoir hoy tat jitu water pressure hoy he water pressure e ei bhumikompo to cause korile buli ba ei bhumikompo tor srishti korile buli manuhe etiao bhabe gotike a dam may trigger seismic activity jetia water pressure bahut hoy tetia underground kisuman shaking srishti hobo pare heblakor pra bhumikompo hobo pare buli koa hoy next ahile about the concept of dam safety is very important cause dams are subject to risks dams bilake nijor majot dosaesto risk korhia thake it is the risk of dam failure etia ei dam failure ki hoy ami sai lo ahok Dam failure is defined as the failure or the collapse or movement of a part of the dam or its foundation so that the dam cannot retain water. Jetia eta dam ba tar kunu part collapse hoy ba he partor movement ghote tetia ei dam to pani nije retain kori rakhibo nuara hoy aru nuarar folot ki hoy lower jibur downstream area hoy hebilakot jothesto porimane flooding hoy etia amar ohomor jitu ei lower gerukamukhor jitu NHPC lower Subansiri hydroelectric project ase taru downstream area manukinie eitue ahonka kori ase je if the dam fails then the entire area will get flooded এই কারণে অসমত এতিয়ালৈকে এই ড্যামটোৰ বিৰুদ্ধে যথেষ্টখিনি প্ৰটেষ্ট হৈছে by various student organizations various farmers organization গটিকে আপোনালোকে বুজি পাইছে যে এটা কিমান ডাঙৰ ৰিস্ক থাকে যদি ড্যাম ফেইলাৰ হয় তেন্তে ডাউনষ্ট্ৰীম এৰিয়াৰ মানুহখিনিৰ যথেষ্ট দিগদাৰ হ'ব যথেষ্ট প্ৰবলেম হ'ব they will be in the risk of intense flooding it will threaten their lives and livelihoods এতিয়া এই ড্যাম failure কি হয় maybe age যদি ড্যামটো বহুত পুৰণা হৈ গৈছে তেতিয়া হ'ব পাৰে construction deficiencies যদি বনুৱাত কিবা জুখমাখৰ খেলিমেলি হৈছে যদি material proper use কৰা নাই তেতিয়াও ড্যাম failure হ'ব পাৰে inadequate maintenance these structures require regular maintenance activities যদি কিবা সৰু প্ৰবলেমো হৈছে it requires immediate maintenance or extreme weather or seismic events extreme weather conditions কেনেকুৱা হ'ব পাৰে যে glacial lake outburst flood হ'ব পাৰে जितु आमी उत्तराखंडत हुआ देखिबले पाइसु जितु आमी सिक्किमत हुआ देखिबले पाइसु रिसेंटली 4th October 2023 आमी देखिबले पाइसु এই সিক্কিমৰ জিতু ড্যাম ফেইলাৰ হৈছে চুংথাং ড্যাম তো এটো দেখিছেনে এই ড্যাম ফেইলাৰ হয় কেনেকে ডেব্ৰি আহিছে ওয়াটাৰ আহিছে ফ্লাডিং হৈছে গটিকে আমি গম পাইছো এনেদৰে ড্যাম ফেইলাৰ হ'ব পাৰে এন্ড ফল্টি অপাৰেশন কেতিয়াবা হিউম্যান এৰৰ বা হ্যান্ডলিং যিবোৰ মানুহ থাকে বা যিবিলাক পাৰ্সনেলস থাকে তেওঁলোকৰ ফল্টৰ কাৰণেও ড্যাম ফেইলাৰ হ'ব পাৰে Now, threats ki hobo pare unhealthy dams pose significant threat to human life, crops, houses, buildings, roads, and environment and the economy. Manuhor jibonoloi threatening anibo pare, kheti batiloi anibo pare, livestock le anibo pare, ghor, duar, rasta, poduli jibilak amar infrastructures thake hebilakole dam failure কি কৰি আনিব পাৰে ৰিস্ক আনে এতিয়া আমি সাম ভাৰতৰ সংবিধানেনো ড্যাম সেফটি আৰু ৰিভাৰ ৱাটাৰ ডিস্ট্ৰিবিউশন এণ্ড জুৰিসডিকশনৰ বিষয়ে কি কয় এন্ট্ৰি 56 অফ দ্য লিষ্ট 1 আমি জানো যে ভাৰতীয় সংবিধানখনৰ বা ইণ্ডিয়ান কনষ্টিটিউচনৰ 7th শিডিউলৰ যিখন তিনিখন লিষ্ট আছে ইউনিয়ন লিষ্ট অৰ লিষ্ট 1 state list or list 2
and the concurrent list or list 3 a jikhon list 1 hoy it deals with the subjects that are under the jurisdiction of the central government or union. Entry 56 of the list 1, it deals with the union's legislative power relating to the regulation and development of interstate river and river valleys. Development of interstate rivers and river valleys মানে কি এই যিবিলাক interstate river অৰ্থাৎ দুখন ৰাজ্যৰ মাজেদি পাৰ হৈ যোৱা নদী আৰু river valley থাকে সেইবিলাকৰ ওপৰত হ'বলগীয়া যিকোনো ধৰণৰ ডেভেলপমেন্ট এক্টিভিটিজ বা ৰেগুলেশনৰ যিটো লেজিসলেটিভ পাৱাৰ থাকে বা ল মেকিং পাৱাৰ থাকে সেইটো কাৰ হাতত থাকিব ইউনিয়নৰ হাতত থাকিব নেক্সট আহিলে এন্ট্ৰি 17 অফ দা ষ্টেট লিষ্ট or the list 2 a list 2 থকা যিবিলাক সাবজেক্টস থাকে সেইবিলাকৰ ওপৰত ষ্টেট গভৰ্ণমেন্টৰ অধিকাৰ থাকে এতিয়া ষ্টেট লিষ্টৰ এন্ট্ৰি 17 ত আমি কি পাও it secures the state's legislative power over water অৰ্থাৎ ষ্টেটে ল বনাব পাৰে কিহৰ water report. However, it is subjected to entry 56 of list 1. Next ahile development of water resources and dams in India. That is state government kenuka role play kore. Ma koi hise je 7th schedule ami ki pa union list, state list aru concurrent list pa. Under 7th schedule Constitution of India, water and water storage is a state subject. Therefore, legislating dam safety is the responsibility of state government. Amar Indian Constitution jikhon 7th schedule ase tate mention kora ase je water aru water storage orthat pani aru panir jitu storage hoy hetur upor jurisdiction kar ase hetu state or ase gotike যেতিয়া ড্যাম সেফটিৰ কথা আহে তাত যিবোৰ ৰুলস এণ্ড ৰেগুলেশনস বনাব লাগে বা যিবিলাক লেজিসলেশনস বনাব লাগে সেইবিলাকৰ পাৱাৰটো আছে কাৰ ওচৰত ষ্টেট গভৰ্ণমেণ্টৰ ওচৰত সেন্ট্ৰেল গভৰ্ণমেণ্টে কেনেকুৱা এটা ৰোল প্লে কৰে তিনি ক্ষেত্ৰত বা তিনিটা সিনাৰিঅৰ ক্ষেত্ৰত সেন্ট্ৰেল গভৰ্ণমেণ্টে ৰোল প্লে কৰে ইফ দ্য প্ৰজেক্ট এফেক্টস মাল্টিপল ষ্টেটস অৰ ইণ্টাৰনেশ্যনেল ট্ৰিটিজ এতিয়া আমি এই কাভেৰী ওয়াটাৰ ডিসপিউটটো কথা শুনিছেনে যদি দুখন বা তাতকে বেছি ষ্টেটৰ মাজত কিবা ওয়াটাৰক লৈ ডিসপিউট হ'ব পাৰে বা ইন্টাৰনেশ্যনেল ট্ৰিটিজ ইন্ডাছ ওয়াটাৰ শেয়াৰিং ট্ৰিটিজ শুনিছেনে এনেকুৱা যেতিয়া ট্ৰিটি বা ইন মাল্টিপল ষ্টেটছৰ কিছুমান ডিসপিউট আহি পৰে ৰিগাৰ্ডিং ৰিভাৰ্ছ তেতিয়া কি কৰে সেন্ট্ৰেল গভৰ্ণমেণ্টে সেই বিষয়ত লেজিসলেশন আনিব পাৰে if two or more states pass a resolution requiring such a law যদি দুখন বা তাতকে বেছি ৰাজ্যই এনেকুৱা ধৰণৰ ল বিচাৰি সেন্ট্ৰেল গভৰ্ণমেণ্টক ৰিকুৱেষ্ট কৰে তেতিয়াও সেন্ট্ৰেল গভৰ্ণমেণ্টে তেনেকুৱা লেজিসলেশনস আনিব পাৰে ফৰ এক্সাম্পল 2010 ত আন্ধ্ৰ প্ৰদেশ আৰু ৱেষ্ট বেংগলে এনেদৰে ৰিজলিউচন পাস কৰিছিলে on laws of dam safety. Environment protection. এই যিখন Environment Protection Act 1986 আছে এই এক্ট খনৰ লগত ৰিলেটেড যদি ড্যামস সেফটিৰ কিবা ম্যাটাৰস হয় সেইবিলাক কোনে হ্যান্ডেল কৰে সেন্ট্ৰেল গভৰ্ণমেণ্টে হ্যান্ডেল কৰে এতিয়া আমি সাম আন এটা খুবেই ইম্পৰ্টেন্ট টপিক দ্যাট ইজ ৰিলেটেড টু environmental impact assessment EIA এই EIA to কাক প্ৰয়োজন হয় জানেনে EIA is required by government and regulating agencies to ensure that the design and implementation of the project causes minimum harm to the environment and it is created taking into account the ecological and social factor. Gotike in case of dams, a dam failure analysis to it is done as a part of environmental impact assessment. EIA to ma ki boli kolo etu government or regulatory bodies bilake kore jate environment to minimum harm he hoy eneo jikunu eta development activity koribole hole gos gosoni katiboi lagibo মানুহ ডিসপ্লেস হবই কিন্তু যাতে সেই ডিসপ্লেসমেন্ট বা গছ গছনি কটা বা যেটো এৰিয়া ক্লিয়ারেন্স হয় সেইটো যাতে এনভায়ৰনমেন্টক মিনিমাম হার্ম হে কৰে যিখিনি নকৰিলে নহয় গটিকে তাৰ কাৰণে আমাক ইআইএ প্ৰয়োজন হয় এতিয়া এই ড্যাম ফেইলিয়ৰ ক্ষেত্ৰত কোনে দিয়ে মিনিষ্ট্ৰি অফ এনভায়ৰনমেন্ট এণ্ড ফৰেষ্ট দিয়ে
There is no standardization in how dam failure analysis are conducted and reported. A dam failure যেটো analysis হয় হেতুৰ কাৰণে কোনো standard procedure এতিয়ালৈকে নাই. Central Water Commissioner কিছুমান guidelines আছে এই বিষয়ে. Dam failure analysis এটা কেনেকৈ conduct কৰিব লাগে সেই বিষয়ে যিখন Central Water Commission আছে তাৰ কিছুমান guidelines আছে, but those are not legally binding. আমাৰ যিখন Central Water Commission আছে সেইখনে কিছুমান এই dam failure analysis ওপৰত guidelines দিছে, but those guidelines are not legally binding. অৰ্থাৎ যেতিয়া এটা dam construct কৰা হ'ব তেতিয়া যদি সেই dam constructing authority টোৱে Central Water Commission দিয়া guideline বোৰ follow নকৰেও, it will not be held responsible in a court of law. Next ahile, performing dam failure analysis is compulsory for getting environment clearance for constructing new dams and modifying or upgrading existing dams. Amar India ki hoy a dam failure analysis to কৰিবই লাগিব, কিন্তু সেই এনালাইসিসটো কেনেকৈ কৰিব সেই বিষয়ে বিশেষ গাইডলাইন নাই। মই আগৰ পইণ্ট কেইটাত এক্সপ্লেইন কৰি আহিছোঁ। এই ড্যাম ফেইলিয়াৰ এনালাইসিসটোৰ আন এটা লুপ হ'ল কি, এনেকুৱা যিবিলাক ড্যাম যিবিলাক অপাৰেট কৰি আছে বা যিবিলাক চলি আছে বা তাতে কোনো নতুন ইঞ্জিনিয়াৰিং কাম বা নতুন একো কাম কৰা হোৱা নাই, সেই ড্যামবিলাকৰো সেই তেনেকুৱা ড্যামবিলাকৰো কেনেকৈ ড্যাম ফেইলিয়াৰ এনালাইসিস কৰা হ'ব তাৰ কোনো গাইডলাইনছ নাই। গতিকে আপোনালোকে দেখিছে যে এইটো এটা লুপ হোল হয়। আমি ইমান সময় এবাউট ড্যামছ পঢ়িলোঁ, ড্যামছৰ পৰা কি বেলেগ বেলেগ ধৰণৰ সমস্যা হ'ব পাৰে এনভাইৰনমেণ্টেল, সেই বিষয়ে পঢ়িলোঁ। আমাৰ সুবনশিৰি নদীখন যদি আমি চাওঁ, আমি দেখিম যে এই অংশ টুকুৰা যি টুকুৰাত অৱস্থিত হৈ আছে, বিশেষকৈ এই আপাৰ ৰাইপেৰিয়ান এৰিয়াটো, এইখিনি ইট ইজ লোকেটেড ইন এ ভেৰি চিজমিকেলি ফ্ৰেজাইল জোন। অৰ্থাৎ এই অংশ টুকুৰাত বিভিন্ন সময়ত লেণ্ডশ্লাইড আহিব পাৰে, বিভিন্ন সময়ত ভূমিকম্প হ'ব পাৰে। যি টুকুৰা লেণ্ড ছাৰ্ফেচৰ ওপৰত এই নদীখন বৈ গৈছে, ইট ইজ আনষ্টেবল। গতিকে বিভিন্ন ধৰণৰ নেচাৰেল ডিজাষ্টাৰ্ছ ইয়াতে হ'ব পাৰে। হলে কি হ'ব, এই লোৱাৰ ৰাইপেৰিয়ান এৰিয়াত যিখিনি মানুহে বসবাস কৰে সেই মানুহখিনিৰ জীৱনলৈ শংকা নামি আহিব। আমি অলৰেডি দেখিলোঁ যে এটা লেণ্ডশ্লাইড হ'ল, লেণ্ডশ্লাইডে এই নদীখনৰ লোৱাৰ যিখিনি ৰাইপেৰিয়ান বা ডাউনষ্ট্ৰীম এৰিয়া আছে তাৰ কেনেকৈ ৱাটাৰ ফ্ল'টো কমি গুচি গ'ল, একেবাৰে নদীখন শুকাই যোৱা নিচিনা হ'ল। এইবোৰ কাৰণতে মই কৈ আহিছোঁ যে যথেষ্ট পৰিমাণৰ প্ৰটেষ্ট চলি আহিছে বাই ভেৰিয়াছ ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন, বাই ভেৰিয়াছ farmers organization and local people also, by various environmentalists also. Gotike there are serious concerns regarding this lower Subansiri hydroelectricity power project. Gotike ei jitu regarding the river's health amar jitu honka ase, ei dam failure jitu honka ase, etu nuhua hobole ami ki koribo paru baru, enekwa ki dhoroner steps ami hatot lobo paru jar dara ei dam failure nisina সমস্যা যথেষ্ট পৰিমাণে মিটিগেট কৰিব পৰা যায়। প্ৰথমটো হৈছে তাৰে যিটো প্ৰথমটো হৈছে সেইটো হৈছে সাইট সিলেকশন। আমি ড্যামছৰ কাৰণে এনেকুৱা কিছুমান সাইট সিলেকশন কৰিব লাগে যিটো ৰিলেটিভলি ষ্টেবল হয়। এই যিটো সাইটৰ ষ্টেবিলিটি ই যথেষ্ট পৰিমাণে সিজমিক এক্টিভিটি ৰিলেটেড ডিজাষ্টাৰ্ছ হোৱাৰ পৰা ৰক্ষা কৰিব পাৰে। এই ড্যাম সাইটছবোৰ যদি আমি ইকোলজিকেলি সেনসিটিভ এৰিয়াৰ পৰা দূৰত সাজো to ensure minimal damage to the environment, hetu eta it is a step in the right direction. Next ahile constructing dams of smaller size, jodi horu dams bonwa hoy tetia hoytu jitu amount of devastation in case of dam failure hetu iman severe no hobo। logote efficient spillway and emergency relief system dam bilakot thakibo lagibo। jetia moi koi ahisu je dam failure ki hoy in case of tremendous water pressure, jodi water pressure to bahut besi hoy jay, in that case spillways aru emergency jo relief system thake, pani eri diar jebur system thake, it should be put in place। logot ami aru ki koribo paru janene, strict rules and regulations regarding environmental impact assessment and dam failure analysis, tar logot public awareness and the adoption of a stakeholder approach। আমি public যেটো general public থাকে তেওঁ লোককো এই dam managementor এজন stakeholder হিচাপে লৈ তেনেদৰে এটা
পাব্লিক আৱেৰনেছ ক্ৰিয়েট কৰিলেও এই ডেম ফেইলাৰৰ ৰিস্ক যথেষ্ট পৰিমাণে কমি যাব এই সকলোখিনি ইমপ্লিমেণ্ট কৰিব পৰা যায় আমাৰ যিটো লোৱাৰ সুবনচিৰি ডেম প্ৰজেক্ট আছে সেই তাতো লাষ্ট বাট নট দ্য লিষ্ট in case of emergency there should be a mechanism that can be put in place যদি এনেকুৱা কিবা ড্যাম ফেইলাৰ হয় তেতিয়া কেনেদৰে কি ধৰণৰ ব্যৱস্থা কৰা যাব সেই বিষয়েও কিছুমান ষ্ট্ৰিক্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ থাকিব লাগে লগতে লেজিসলেশ্যনছো অনা যথেষ্ট প্ৰয়োজনীয় হৈ পৰিছে ইন কেছ অফ ড্যাম ফেইলাৰ এনালাইচিছ এইখিনিতে আপোনালোকৰ নিশ্চয় মনত আছে যে মই কৈ আহিছোঁ কেনেকৈ wildlife endangered হৈ যায় কেনেকে river ecosystem endangered হৈ যায় আপোনালোকৰ হয়তো মনত আছে মই অলপ আগতে গোল্ডেন মাছিৰ আৰু গ্যাঞ্জেটিক ডলফিনছৰ কথা কৈ আহিছিলোঁ সুবনচিৰি ৰিভাৰখন 18 আৱাৰ্ছৰ কাৰণে শুকাই যাওঁতে কেনেকে এই জীৱবোৰ মৃত্যুৰ মুখত পৰিছিলে এনেকুৱা ধৰণৰ ঘটনা এইটোৱে প্ৰথম নহয় আমি যদি ইউৰোপৰ ফ্ৰান্সৰ এটা ৰেলৱে লাইনৰ এক্সাম্পল লৈ চাওঁ এই ৰেলৱে লাইনটোৰ ওচৰত কি হয় যথেষ্ট স্ৱাম্পি এৰিয়া আছে যিবিলাকত বিভিন্ন ধৰণৰ ফ্ৰগছ অৰ্থাৎ ভেকুলীয়ে বাস কৰে এই মেটিং সিজনৰ সময়ত যেতিয়া ফ্ৰগছ ৰিপ্ৰডিউচ তেতিয়া তেওঁলোকে ইঠাইৰ পৰা হিফালৈ এই এক্ৰছ দ্যাট ৰেলৱে লাইন ট্ৰেভেল কৰে আৰু তাৰ ফলত যথেষ্ট পৰিমাণৰ ফ্ৰগছৰ মৃত্যু হৈছিলে বা ভেকুলীবোৰৰ মৃত্যু হৈছিলে ফ্ৰেঞ্চ যিটো ৰেলৱে কনষ্ট্ৰাকচন কোম্পানী আছিলে সেই কোম্পানীটোৱে কি কৰিছিলে এটা আণ্ডাৰগ্ৰাউণ্ড টানেল বনাই দিছিলে টু ৰিজেম্বল দ্য ফ্ৰগছ হেবিটেট এনেকুৱা স্ৱাম্পি মাৰ্চিক এটা টানেল বনাই দিছিলে যাৰ ভিতৰৰ কণ্ডিশ্যনটো ফ্ৰগ থকা এৰিয়াৰ নিচিনা একে তেতিয়া কি হৈছিলে এই ভেকুলীবিলাকে সেই টানেলেদি অহা যোৱা কৰিছিলে আৰু ভেকুলীবোৰৰ মৃত্যুৰ হাৰ যথেষ্ট পৰিমাণে কমি আহিছিলে এইটো ক'ত হৈছিলে এইটো হৈছিলে ফ্ৰান্সত এনেকুৱা ধৰণৰ বেষ্ট প্ৰেক্টিচেছ কিছুমান আমিও এডপ্ট কৰিব পাৰোঁ নেকি ইন কেছ অফ সুবনচিৰি ৰিভাৰ হাইড্ৰ ইলেক্ট্ৰিচিটি প্ৰজেক্ট এণ্ড other projects also যাতে biodiversity নষ্ট নহয় যাতে জীৱ-জন্তুৰ লাইফ নষ্ট নহয় যাতে নৈপৰীয়া মানুহসকল সুৰক্ষিত হৈ থাকিব পাৰে তেনেকুৱা ধৰণৰ কিবা বেষ্ট প্ৰেক্টিচেছ আমিও এডপ্ট কৰিব পাৰোঁ নেকি সেই বিষয়ে আমি নিশ্চয় ভাবিব লাগে গতিকে আপোনালোকেও ভাবক আমি এনেকুৱা কিছুমান ইনোভেটিভ উপায় ল'ব পাৰিম নেকি লগতে আমিও ভাবোঁ আৰু আমি অথৰিটিজক ৰিকুৱেষ্টো কৰিম যে এনেকুৱা ধৰণৰ ইনোভেটিভ আইডিয়াজেৰে যাতে ইকোচিষ্টেম নষ্ট নোহোৱাকৈ by causing minimum harm to the environment আমি আমাৰ হাইড্ৰ ইলেক্ট্ৰিচিটি জেনাৰেট কৰিব পাৰোঁ আশা কৰোঁ আপোনালোকে বুজি পাইছে আপোনালোকৰ কনসেপ্টটো ক্লিয়াৰ হৈছে গতিকে আমাৰ সুবনচিৰি নদীখন যাতে সুন্দৰভাৱে বৈ গৈ থাকে এই আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ